Hello friends, very very good. Welcome back to the Mary Perry family. Is video and the very next video is video होने वाला है अलग किस्म का धस वाला video. तो भाइयों बहनों, होकलु के खुप्रभात. तो गम पैसे mobile भी खोए. तो आपको बोर को ना भाभी लो. जितने 100 vlog silence लो इसे mobile को ना भाभी लेना हो वो all of Hollywood में vlog दिए थे वो लोग कारण 100 day silence. तो ये तो पास नंबर vlog. तो अब मैं क्या खूब फाल response दिखो. अरे आखा थे किले. আৰু আপোনালোক সকলোকে মোৰ অন্যতম ৰূপে স্বাগতম জনাইছো তো আপোনালোকে চাই আছে গৌতম বৰা আৰু যদি এতিয়ালৈকে চেনেলটো সাবস্ক্রাইব কৰা নাই তেনে কি চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ ভাইটি মানে বাৰু তো আজি মানে ব্লগটো মই আৰম্ভ কৰিলোঁ ৰাতিবা ৰাতিবা মানে আজি মই আহিলোঁ কি কৰিব হে সক এবলা কি খেতি গম পাইছে নাই যদি জানে এতিয়া কমেন্ট কৰি জনাবচোন তো এইখিনি কুৰ মাৰিলোঁ বাৰু আৰু এইখিনি আছে সক আৰু এইখিনিতে ইয়াতে অলপ সৰু কুৰাকৈ খেতি কৰা হৈছে নিজৰ সামৰ্থ অনুসৰি কাৰণ যিমানখিনি মাটি সিমানখিনি খেতি কৰিব মানে বাৰু তো ভাবিলোঁ আজি ইয়াতে ব্লগটো আৰম্ভ কৰোঁ প্ৰথম প্ৰথম ফাৰ্ষ্ট ফাৰ্ষ্ট তো আজি দিনটোত কি হয় কি নহয় সকলোবিলাক নিশ্চয় দেখাম আপোনালোকে ভিডিঅ'টো একদম লাষ্টলৈ চাই থাকিব আৰু কৈছোঁৱে যদি চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইবটো কৰি দিব আৰু মানে বাৰু বন্ধুসকল দেখা পাইছে কি কাম কৰিছোঁ আপোনালোকে কাম কৰিব যদি কথা অৰ্থাৎ কথাটো কৈছোঁ আপোনালোকে যদি এনেধৰণৰ কাম কৰে তেনেহ'লে শৰীৰটো এক্টিভ হৈ থাকে কাৰণ গোটেই গাটোৰে গোটেই অংগখিনি আপোনাৰ এক্টিভ হৈ থাকিব কিহৰ কাৰণে কৈছোঁ কথাটো আপুনি ৰানিং কৰিলেও এক্টিভ হৈ থাকিব গোটেই গাটোৰ হয় নাই বাৰু তাৰপিছত আপোনাৰ যদি ফোন মাৰিলে আপোনাৰ গোটেই হাতৰ মাছলছটো এক্টিভ হৈ থাকিব লগতে আপোনাৰ ভৰিখনৰ মাছলছো এক্টিভ হৈ থাকিব তো ঘৰতে যদি অলপ সৰু সুৰা কাম আছে কৰি থাকিব এতিয়া আপুনি যিমান কাম কৰিব চাব সেইবিলাক মানুহৰ বেমাৰ আজাৰ কম হয় অলপ গাত বিষ হয় তো চাব যিমান কাম কৰিব আপোনালোকে এনেধৰণৰ কাম কৰিব যি মানে আপোনাৰ গোটেই শৰীৰটো এক্টিভ হৈ থাকে তেনে কামত মানে আপোনাৰ বেমাৰটো কম হ'ব হয় তো ভাগ লাগে খুব কোৰ মাৰা কামটো একচুৱেলি বহুত টান বুলি ক'ব লাগে কাৰণ অলপ যদি সাৱধান নাই গোটেই ভৰিখনতে লাগিব সেইকাৰণে খুব সাৱধান আৰু বেছি কথা নকওঁ বছে দেখা পালেহি ক'ব তই কি কৰি আছে ইয়াত কাৰণ আমাৰ দেউতাহঁতে নাজানে বা এইটো ব্লগ কি বা ছ'চিয়েল মিডিয়া কি ইমান ভালদৰে বুজি নাপায় তো একদম লগ পাই আছোঁ কলেজ যোৱাৰ আগত অৰ্থাৎ মানে গা ধোৱাৰ পিছত তো গাইজ অৱশেষত কোৰ মাৰি আহিলোঁ গা পা ধুলোঁ ভাত পানী খালোঁ আকৌ আহিলোঁ কলেজলৈ তো মোৰ বাচনকেইখন সদায় মোৰ লগৰী আৰু তো গৈ আছোঁ কলেজলৈ তো অৱশেষত মই মৰিগাঁওখন চাই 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 অৱশেষত মই কলেজত পালোহি দেখোন আছে কলেজৰ ফ্ৰণ্টত পালোহি বাৰু মই ভোক লাগিছে খুব ভোক লাগিছে কথা কিনা খাই লওক আৰু খাই বাৰু লওক ভোক লাগিব পাৰে তো এতিয়া প্ৰায় 2টা বাজিলে মানে মিটিং এখন হ'ল ডেজেণ্ট হ'ব লগা হ'ল কাৰণে অলপ মানে দেৰি হ'ব বাৰু একো নাই গাইজ কলেজৰ পৰা আহি ভাত পানী খাই আকৌ আহি গ'লোঁ কলাই মাহ খাবৰ কাৰণে ইমান শকুৱা আপুনি গম পাইছে 5 মিনিটো হোৱা নাই একচুৱেলি এইটো আমাৰ চিলড্ৰেন গ্ৰেং মানে আমি কলাই মাহ চুৰ কৰাৰ কাৰণে সিহঁতক লগাই দিয়া কলা মাহ খোৱা সকলোৱে এইখিনি আমাৰ কলা মাহে বাৰু টেনশ্যন কৰিব